আৰু এটা বিশেষ খবৰ জনাবলৈ চেষ্টা কৰিছো। এইবাৰ পৰীক্ষাত দেখিবলৈ পোৱা গৈছে যে চৰকাৰী বিভিন্ন স্থানৰ বিদ্যালয়ত উত্তীৰ্ণৰ শতাংশ অতি সূচনীয়, আৰু যিসমূহ বিদ্যালয়ত এজনো শিক্ষাৰ্থী উত্তীৰ্ণ হ'ব নোৱাৰিলে সেইসমূহ বিদ্যালয়লৈ এতিয়া জাননী প্ৰেৰণ কৰিব শিক্ষা বিভাগে। কাৰণ অসমৰ প্ৰতিখন জিলাতে অনুত্তীৰ্ণ হোৱা এনে বহু বিদ্যালয় আছে য'ত বহু শিক্ষকৰ বিপৰীতে এজনো ছাত্ৰ ছাত্ৰী উত্তীৰ্ণ নাই হোৱা। আৰু এনে শোচনীয় ফলাফল কি কাৰণে হৈছে তাৰ উত্তৰ দিব লাগিব এতিয়া শিক্ষা বিভাগক। এই মুহূৰ্তত ঈশান নিউজৰ দৰ্শকসকলৰ জ্ঞাতাৰ্থে জনাব বিচাৰিছোঁ এটা ব্ৰেকিং নিউজ, মেট্ৰিকত চৰকাৰী বিদ্যালয়ৰ শোচনীয় ফলাফল। বিদ্যালয়সমূহলৈ জাননী জাৰি শিক্ষা বিভাগৰ তৰফৰ পৰা, এজনো শিক্ষাৰ্থী উত্তীৰ্ণ কৰিব নোৱাৰা বিদ্যালয়লৈ সেবাৰ জাননী। 7 দিনৰ ভিতৰত বিদ্যালয়সমূহে দিব লাগিব উত্তৰ। 70খনকৈ বিদ্যালয়ত উত্তীৰ্ণৰ হাৰ মাত্ৰ 10%, সৰ্বমুঠ 102খন বিদ্যালয়লৈ কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰিছে ইতিমধ্যে সেৱা কৰ্তৃপক্ষৰ তৰফৰ পৰা। চৰকাৰী বিদ্যালয়ৰ এনে ফলাফলৰ বাবে কঠোৰ হৈছে শিক্ষা বিভাগ। 16 জুনৰ ভিতৰত কাৰণ দৰ্শাব লাগিব বিদ্যালয়সমূহে। আৰু এই মুহূৰ্তত আমি জনাব বিচাৰিছো সেই ব্ৰেকিং নিউজটো ইতিমধ্যে আপোনালোকে নটিচ দেখিছে, ইতিমধ্যে এখন জাননী ঈশান নিউজৰ দৰ্শকসকলৰ জ্ঞাতাৰ্থে আমি দেখুৱাইছো। এই জাননীখন জাৰি কৰিছে শিক্ষা বিভাগৰ তৰফৰ পৰা, আৰু যিহেতু এবাৰ মেট্ৰিক পৰীক্ষাৰ ফলাফলত চৰকাৰী বিদ্যালয়ৰ ফলাফল যথেষ্ট শোচনীয়, গতিকে এই ফলাফলত অভিভাৱকসকল যথেষ্ট নিৰাশ হৈছে। আৰু ইয়াৰ প্ৰকৃত কাৰণ কি, ছাত্ৰ ছাত্ৰীৰ অনীহা নে অভিভাৱকৰ অনীহা নে শিক্ষা অনুষ্ঠানৰ শিক্ষাগুৰুৰ অৱহেলা, কাৰণ বিভিন্ন অভিযোগ উত্থাপন হৈছে এই সময়ছোৱাত। আৰু এনে সময়ছোৱাতে এই সমগ্ৰ বিষয় সন্দৰ্ভত অনুসন্ধান আৰম্ভ কৰিছে কি কাৰণে এই বিদ্যালয়সমূহৰ শোচনীয় ফলাফল। কোনোবা এখন বিদ্যালয়ত যদি 6গৰাকীকৈ শিক্ষক আছে, 1গৰাকী ছাত্ৰ আছে, সেই 1গৰাকী ছাত্ৰও 6গৰাকী শিক্ষকে পাঠদান কৰাই উত্তীৰ্ণ কৰাব পৰা নাই। গতিকে এনে এক অৱস্থা বৰ্তমান চৰকাৰী বিদ্যালয়ৰ ক্ষেত্ৰত হোৱা পৰিলক্ষিত হৈছে। অসমৰ বিভিন্ন প্ৰান্তত এনেধৰণৰ বিদ্যালয় আছে। নলবাৰীত এনেধৰণৰ বিদ্যালয় দেখিবলৈ পোৱা গৈছিল, যোৰহাটত এনেধৰণৰ বিদ্যালয় দেখিবলৈ পোৱা গৈছিল, ৰূপহীহাটত এনেধৰণৰ বিদ্যালয় দেখিবলৈ পোৱা গৈছিল, ৰাজ্যৰ বিভিন্ন প্ৰান্তত এনেধৰণৰ বিদ্যালয় দেখিবলৈ পোৱা গৈছিল। আৰু এইসমূহ বিদ্যালয়ে আচলতে শিক্ষাৰ মানদণ্ড হ্ৰাস কৰিছে নেকি? 7 দিনৰ ভিতৰত বিদ্যালয়সমূহে দিব লাগিব উত্তৰ। ইতিমধ্যে মেট্ৰিকত চৰকাৰী বিদ্যালয়ৰ যি শোচনীয় ফলাফল, এই শোচনীয় ফলাফলে সকলোৰে চকু কপালত তোলা পৰিলক্ষিত হৈছে। বিদ্যালয়সমূহলৈ জাননী জাৰি শিক্ষা বিভাগৰ, এজনো শিক্ষাৰ্থী উত্তীৰ্ণ কৰিব নোৱাৰা বিদ্যালয়লৈ সেৱাৰ জাননী। 7 দিনৰ ভিতৰত বিদ্যালয়সমূহে দিব লাগিব উত্তৰ। 70খনকৈ বিদ্যালয়ত উত্তীৰ্ণৰ হাৰ হৈছে মাত্ৰ 10%, সৰ্বমুঠ 102খন বিদ্যালয়লৈ কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰিছে সেৱা কৰ্তৃপক্ষৰ তৰফৰ পৰা। চৰকাৰী বিদ্যালয়ৰ এনে ফলাফলৰ বাবে কঠোৰ শিক্ষা বিভাগ হোৱা পৰিলক্ষিত হৈছে। 16 জুনৰ ভিতৰত কাৰণ দৰ্শাব লাগিব বিদ্যালয়সমূহে। আমি জনাইছোঁ এই মুহূৰ্তত পুনৰবাৰ ফুল পেড ব্ৰেকিঙৰ সহায়ত জনাবলৈ চেষ্টা কৰিম। এই ব্ৰেকিং নিউজটো মেট্ৰিকত চৰকাৰী বিদ্যালয়ৰ শোচনীয় ফলাফল। বিদ্যালয়সমূহলৈ জাননী জাৰি কৰিছে শিক্ষা বিভাগে। এজনো শিক্ষাৰ্থী উত্তীৰ্ণ কৰিব নোৱাৰা বিদ্যালয়লৈ সেৱাৰ জাননী। 7 দিনৰ ভিতৰত বিদ্যালয়সমূহে দিব লাগিব উত্তৰ। 70খনকৈ বিদ্যালয়ত উত্তীৰ্ণৰ হাৰ 10%, সৰ্বমুঠ 102খন বিদ্যালয়লৈ কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰিছে। আমি এই মুহূৰ্তত জনাইছোঁ এটা বিশেষ খবৰ, যিহেতু দেখিবলৈ পোৱা গৈছে যে ৰাজ্যৰ বেছিভাগ চৰকাৰী শিক্ষা অনুষ্ঠানতে ফলাফল যথেষ্ট শোচনীয়।
তার বিপরীতে অবশ্যই কিছু সরকারি বিদ্যালয়ের ফলাফল যথেষ্ট সন্তোষজনক গতিকে একাংশ বিদ্যালয়ের বাবে সকলো সরকারি বিদ্যালয়ের প্রতি ছাত্র ছাত্রীর অনীহা হব নেকি এয়া এক ডাঙৰ প্রশ্ন আর এই সময়ছতে শিক্ষা বিভাগের তরফরপরা কিছু যাবতীয় ব্যবস্থা গ্রহণ করেছে কারণ এনে বহু বিদ্যালয় আছে আমি কেইদিনমান পূর্বে নলবাড়ি এখন বিদ্যালয়ের কথা কব বিচারিছো সেই বিদ্যালয় যথেষ্ট সংখ্যক শিক্ষাগুরু আছিল তার বিপরীতে এগারী ছাত্রীয়ে পরীক্ষাত অবতীর্ণ হয়েছিল কিন্তু ফলাফল বেয়া আর ইয়ারপরি এই বছরে তেনে ধরনের ফলাফল হওয়া নাই ইয়ার পূর্বেও সাতগারী ছাত্র ছাত্রীয়ে এবার ইয়ার পূর্ব পরীক্ষাত অবতীর্ণ হয়েছিল কিন্তু সাতগারী ছাত্র ছাত্রীর ভিতর এগারী শিক্ষার্থীও উত্তীর্ণ হব পড়া নাছিল গতি এই সকলো বিষয় আসলে অনুধাবন করা বর্তমান সময়স যথেষ্ট প্রয়োজনীয় হয়ে পড়েছে আর এই সকলবর বিষয়ের ওপর সূক্ষ্ম পর্যবেক্ষণ করব কারণ শিক্ষা বিভাগে প্রথম পদক্ষেপ হিসাবে এখন জাননী প্রেরণ করেছে আর জাননীর উত্তর দিব লাগবে সাতদিনের ভিতর ইয়ার উপরেও আসলে কিছু যাবতীয় ব্যবস্থাবলী গ্রহণ করব সেইসমূহ বিদ্যালয়ের বিরুদ্ধে ইতিমধ্যে কঠোর হয়েছে শিক্ষা বিভাগ কারণ এই বিষয়টুক যথেষ্ট আলোচনা চলিছে কারণ এইবার অভিলেখ সংখ্যক বলে কলেও ভুল কোয়া নহব 102 বিদ্যালয় এনে ধরনের জাননী জারি করবলগা পরিস্থিতির যেহেতু উদ্ভব হয়েছে গতি এয়া এক সাধারণ বিষয় নহয় এফালে ব্যক্তিগত খণ্ডর বিদ্যালয়ের যথেষ্ট সন্তোষজনক ফলাফল বিভিন্ন স্থান দখল করেছে তার উপরেও ডিস্টিংশন স্টার প্রথম বিভাগ দ্বিতীয় বিভাগ সকল বিভাগতে উত্তীর্ণর হার সেই উত্তীর্ণর হার যথেষ্ট বেশি তার বিপরীতে কিন্তু সরকারি বিদ্যালয় সমূহের গ্রাফ সেই গ্রাফ কিন্তু যথেষ্ট হ্রাস পাইছে গতি এই সমূহ বিষয়ক লো এটা ছাত্র ছাত্রী সকলের মাজতো আর লগতে অভিভাবক সকলের মাজতো যথেষ্ট শঙ্কা হয়েছে আর্থিকভাবে পিছপরা পরিয়াল এটাও সরকারি বিদ্যালয়ত নিজের সন্তানক দিবলৈ এটা শঙ্কাবোধ করে কারণ অনাগত দিনত সেই বিদ্যালয় সমূহত যদি নিজের সন্তানক নামভর্তি করায় তেতিয়া হলে উত্তীর্ণর হার বা উত্তীর্ণর নম্বর সেই নম্বর হ্রাস হয়ে তেখেতসকল দেখা দিব নেকি গতি এই সময়ছোৱাত ছাত্র ছাত্রীসকলের অভিভাবক সকলো যথেষ্ট চিন্তিত হয়ে পড়েছে আর স্থানীয় বিদ্যালয় সমূহের উপর থাকা যে আস্থা সেই আস্থা যাতে হ্রাস নাপায় হেরুয়াই না যায় তার কারণে শিক্ষা বিভাগে এটা ব্যবস্থাবলী গ্রহণ করা পরিলক্ষিত হয়েছে আর মেট্রিকত সরকারি বিদ্যালয়ের যে ফলাফল এই ফলাফল যথেষ্ট বেয়া এইবার আমি বিভিন্ন প্রান্তর খবর জানাইছো যে বিদ্যালয় সমূহলৈ জাননী জারি করেছে শিক্ষা বিভাগে আর 102 বিদ্যালয় ইতিমধ্যে জাননী জারি করেছে।